বনোৱাৰা লৰা হে মই সেইদিনা বোলো হাতখন এনেকে দেচোন দিলে মই বোলো কেইটা আঙুলি আছে কচোন সি লগে লগে কব পৰা নাই নহয় এনেকে এটা দুটাকে গণিহে কৈছে দহটা বুলি ইণ্টাৰেষ্টিং মই বোলো পকেটত ভৰাচোন হাত দুটা ভৰালে মই বোলো এতিয়া কেইটা আছে কচোন অলপ সময় ৰৈ গণি পেলাই কৈছে এঘাৰটা এইটো নাজানিবনে নাজানো আৰু ভিতৰত কি গণিলে